নমস্কাৰ বন্ধুসকল আমি এই পাৰ্টকেইটাত আলোচনা কৰি আছোঁ ভাৰতবৰ্ষৰ কিছুমান স্বাধীনতা সংগ্ৰামৰ সংগ্ৰামী নেতাৰ বিষয় আৰু তেওঁলোকৰ কনট্ৰিবিউশ্যনখিনি আমি ইয়াত ইনফৰ্মেশ্যন আকাৰে চাই আছোঁ যাতে আমি এক্সাম পাছ পেক্টিভ তেওঁলোকৰ বিষয়ে কিবা এগ্জামত আহিলে আমি যাতে এৰি আহিবলগীয়া নহয় আমি লাষ্ট পাৰ্টত আলোচনা কৰিছিলোঁ দাদা ভাই নহৰুজিৰ বিষয়ে আৰু তেওঁৰ বিষয়ে যদি আমি চাওঁ দাদা ভাই নহৰুজিৰ প্ৰথমজন ব্যক্তি আছিলে ডিমাণ্ড কৰা স্বৰাজৰ কাৰণে আই এন চি বা ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ কলকাতা ছেচন নাইণ্টিন জিৰ' ছিক্সত স্বৰাজ ৰেজলিউচন পাছ হৈছিলে তেওঁৰ নেতৃত্বত তাৰপিছত দাদা ভাই নেৰোজিক আমি ভাৰতবৰ্ষৰ গ্ৰেণ্ড অ'ল্ড মেন অব ইণ্ডিয়া বুলিও জানো আৰু তেওঁ প্ৰথমজন ভাৰতীয় আছিলে ব্ৰিটিছৰ হাউচ অফ কমনছত ইলেক্ট হোৱা প্ৰথমজন ভাৰতীয় আছিলে আৰু তেওঁ এখন বুক লিখিছিলে যোনখন আছিলে প্ৰভাৰ্টি এণ্ড আন ব্ৰিটিছ ৰুলিং ইণ্ডিয়া আৰু নাইণ্টিন জিৰ' ওৱান চনত গতিকে ঊনৈছশ এক চনত তেওঁ প্ৰভাৰ্টি এন আন ব্ৰিটিছ ৰুল ইন ইণ্ডিয়া বুলি কিতাপখন লিখিছিলে আৰু তেওঁ এটা থিয়ৰী দিছিলে যোনটো খুব ইম্পৰ্টেণ্ট থিয়ৰী ড্ৰেইন অফ ৱেল থিয়ৰীটো দিছিলে দাদাভাই নাৰোজিয়ে গতিকে এইখিনি আছিলে তেওঁৰ বিষয়ে আমি লাষ্ট পাৰ্টত আলোচনা কৰা খুব সংক্ষেপে ইনফৰ্মেশ্যন গতিকে আজি আমি আলোচনা কৰিম এনিভেচেণ্ট গতিকে এনিভেচেণ্ট ক'ৰ আছিলে তেওঁ প্ৰথম অৰিজিনেলি আছিলে আয়াৰলেণ্ডৰ আৰু তেওঁ ভাৰতবৰ্ষলৈ আহিছিলে আই থিংক এইটিন নাইনটি থ্ৰী চনত আপোনালোকে এই চনটো কনফাৰ্ম কৰি ল'ব তেওঁ ভাৰতবৰ্ষলৈ কেতিয়া আহিছিলে আৰু এনি পেচেণ্ট আছিলে কংগ্ৰেছৰ বা ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ প্ৰথমজনী মহিলা সভাপতি গতিকে এই প্ৰশ্নটো ইম্পৰ্টেণ্ট হৈ যায় এনি পেচেণ্ট আছিলে কংগ্ৰেছৰ প্ৰথমজনী মহিলা সভাপতি গতিকে ইয়াত তেওঁৰ বিষয়ে আমি ইনফৰমেচনখিনি চাম ইয়াত দিয়া আছে চি ফাউণ্ডেড দ্য থিয়ছফিকেল ছ'চাইটি ইন ইণ্ডিয়া এণ্ড ষ্টাৰ্টেড দ্য হোম ৰোল লীগ গতিকে হোম ৰুল লীগ তেওঁ এনি পেচেণ্টৰ লগত আৰু এজন মানুহে হোম ৰিল হোম ৰোল লীগ আমাৰ ভাৰতবৰ্ষত আৰম্ভ কৰিছিলে কোনজন আছিলে তেওঁ বাল গংগাধৰ তিলক গতিকে বাল গংগাধৰ তিলক আৰু এনিবেচেণ্ট দুয়োজনে লগ লাগি হোম ৰুল লীগ তেওঁলোকে আৰম্ভ কৰিছিলে আৰু আৰম্ভ কৰিছিলে ঊনৈছশ ষোল্ল চনৰ ঊনৈছশ ষোল্লটো ঊনৈছশ সোতৰ চনলৈকে হোম ৰুল লীগ চলিছিলে গতিকে এই টাইম পিৰিয়ডটো আপোনালোকে মনত ৰাখিব হোম ৰুল লীগ এইখিনি টাইম পিৰিয়ডত আমি পাব পাৰোঁ তাৰপিছত হোম ৰুল লীগৰ লিডাৰ আছিলে এনিবেচেণ্ট আৰু লগতে বাল গংগাধাথৰ তিলক আৰু ভাৰতবৰ্ষত থিয়ছফিকেল ছ'চাইটি কোনে স্থাপন কৰিছিলে এই প্ৰশ্নটো এক্সামত আহি যায় যে থিয়'ছফিকেল ছ'চাইটিৰ ফাউণ্ডাৰ হ'ল এনিবেচেণ্ট তাৰপিছত ডি এছ এছ চি এষ্টাব্লিছ চেণ্ট্ৰেল হিন্দু স্কুল এণ্ড কলেজ অফ বানাৰস লেটাৰ বিএচ ইউ বা বানাৰস হিন্দু ইউনিভাৰ্চিটি বুলিও জনা যায় এনি বেচেণ্ট এটা তেওঁৰ তেওঁৰ আছিলে যে সেন্ট্রেল হিন্দু স্কুল নিৰ্মাণ কৰিছিলে তাৰপিছত দিয়া আছে সি ৱাজ ইলেক্টেড দ্য প্ৰেচিডেণ্ট অফ কলকাতা ছেচন অফ আই এন সি নাইনটিন জিরো সেভেন নাইনটিন চেভেনটিন সরি নাইন্টিন সেভেন্টিন গতি উন্নৈশ সত্তর সনের কলকাতা হোৱা ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ কংগ্রেসের তেওঁ সভাপতি আৰু আর প্ৰথমজনী মহিলা সভাপতি আছিলে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ এই প্ৰশ্নটো ইম্পর্টেন্ট হৈ যায় তারপর দিয়া আছে সি নট এইটিন দা নাইনটিন টুৱেণ্টি শেষন এট নাগপুর ডিউ টু গ্রোয়িং ডিফারেন্সেস উইথ গান্ধীজি গান্ধীৰ লগত ডিফাৰেঞ্চেছ বা মতভেদ বঢ়াৰ লগে লগে তেওঁ ঊনৈশশ বিশ চনৰ ছেচনত পাৰ্টিচিপেট নকৰিলে আৰু এছ চি ফেল অফ ইণ্ডিয়া এক্ট নাইণ্টিন নাইণ্টিন ৱেৰ মিনছ অফ ফ্ৰী ইণ্ডিয়া গতিকে তেওঁ ভাবিছিলে যে কংগ্ৰেছে নাইনটিন নাইণ্টিনৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্টখন তেওঁলোকে বৈকত কৰিছিলে কিন্তু এওঁ বা এনি বেচেণ্টে ভাবিছিলে যে ভাৰতবৰ্ষক স্বাধীন স্বাধীন কৰোৱাৰ কাৰণে এই নাইণ্টিন নাইণ্টিনৰ এক্টখন খুব ইম্পৰ্টেণ্ট গতিকে সেই বিষয়ত লৈ মতভেদ হোৱাৰ কাৰণে তেওঁ ঊনৈছশ বিশ চনৰ কংগ্ৰেছ চেচনখন এটেণ্ড নকৰিলে তাৰপিছত দিয়া আছে চি এডিটেড ফেমাছ নিউজ পেপাৰ গতিকে এই নিউজ পেপাৰকেইখন ইম্পৰ্টেণ্ট হৈ যায় যে এনি বেচেণ্টে পাব্লিছ কৰা বা এডিট কৰা নিউজ পেপাৰকেইখন কি আছিলে নিউ ইণ্ডিয়া আৰু কমনৱেলথ আৰু আমি এর বিষয়ে এটা ইম্পর্টেন্ট ইনফরমেশন মনত লাগিব যে কমনওয়ার্ল্ড টু টাউন করা মহিলাগী হল এনি বেসেন্ট গতি এই প্রশ্নটা আমি মনত রাখব তারপর দিয়ে আছে সি প্রিপেয়ড দ্য লোটাস সং এ ট্রান্সলেশন অফ গীতা ইন টু ইংলিশ গতিহে গীতাক ইংলিশ ট্রান্সলেট কৰিছিলে গতি এনি পৰা আমি ইম্পর্টে ইনফরমেশন আমি চাই ললো আর এনি বেসেন্টর আমি এক্সাম পার্সপেক্টিভর কারণে কি কি কুয়েশন আশা কর হু ওয়াজ দ্য ফাউন্ডার অফ থিওসফিক্যাল সোসাইটি ইন ইন্ডিয়া তেতিয়া ক'ব লাগিব এনি পেচেণ্ট এনি পেচেণ্টে থিয়'ছফিকেল ছ'চাইটি ভাৰতবৰ্ষত তেওঁ গঠন কৰিছিলে তাৰপাছত হোম ৰোল হোম ৰোল মুভমেণ্ট কেতিয়া ষ্টাৰ্ট হৈছিলে ঊনৈছশ ষোল্ল চনত আৰু তাৰ লিডাৰ লিডাৰজন দুজন আছিলে এনি পেচেণ্ট আৰু বাল গংগাধৰ তিলক তাৰপাছত এনি পেচেণ্ট আছিলে ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ বা আই এন চিৰ প্ৰথমজনী মহিলা সভাপতি কলকাতা ছেচন নাইণ্টিন ছেভেনটিন চনত তাৰপাছত এনি পেচেণ্টে পাব্লিছ কৰা বা এডিট কৰা নিউজ পেপাৰকেইখন আছিলে নিউ ইণ্ডিয়া আৰু কমনৱেলথ আৰু কমনৱেলথ ৱৰ্ডটো টাৰ্ম কৰিছিলে এনি বেচেণ্টে আৰু তেওঁ ভাৰতবৰ্ষলৈ আহিছিলে এইটিন নাইনটি থ্ৰী চনত কিন্তু এই চনটো আপোনালোকে কনফাৰ্ম কৰি ল'ব আৰু এনিবেচেণ্ট বাসিন্দা আছিলে অৰিজিনেলি আয়াৰলেণ্ডৰ গতিকে এইকেইটা ইনফৰ্মেশ্যন তেওঁৰ বিষয়ে আমি মনত ৰাখিব লাগিব তাৰপাছত গীতাক ইংলিছলৈকে তেওঁ ট্ৰাঞ্চলেট কৰিছিলে গতিকে এইখিনি আছিলে এজনী খুব বেছি ইম্পৰ্টেণ্ট নেশ্যনেল লিডাৰৰ আমি কথা আমি ক'বলৈ গ'লে এনি বেচেণ্টৰ কথা ক'ব লাগিবই গতিকে আজিৰ এই ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ আমি নেক্সপাৰ্টৰ আকৌ এজন সংগ্ৰামী নেতাৰ বিষয়ে আলোচনা কৰিম